Hello everyone, welcome to Abid Shiksha. So आज मैं class 10 political science और chapter number 2 international organization में ये chapter to discuss কৰিবলৈ গৈ আছো and we are going to discuss a few MCQs from this chapter and while discussing the MCQs we are also going to understand few topics or few terms that might be important for you and if you learned those terms or those topics that might help you to understand the chapter better. So we are not going to go into too much depth but we are going to learn few topics. Okay, so without any delay let's start our video. So the first question is on which date the UN days is the UN day celebrated. So yate ama khudise je UN day kun date celebrate kora hoy obviously but UN day hoy ki thik ase. So UN day international organization আমি chapter 2 জানো সো তোমালোকে যদি chapter 2 পঢ়িছা তেলে গম পাবা international organization কি হয় এটা গ্ৰুপ হয় যোনে কি কৰে worldৰ problems যিমানো problems থাকিব সকলোতে কি কৰে সকলোকে solve কৰিবলৈ try কৰে they try to solve the world problems okay related to the whole world ঠিক আছে and that problem might be related to education might be related to something related to health ho pare then environment ho pare or that might be peace war ji kono bostu ho pare thik ase so he hokolor bostu related matters bur teuluke solve koribole try kore and they try to form a group international organization boli koa hoy and there are various types of groups jone beleg dhonor denuka problems solve kore and UN nu ki hoy UN is also a type of that organization jone এয়া ইউএনএ কি কৰে ইউএনএ ওয়ার্ল্ড পিসৰ কাৰণে বা দুটা কান্ট্ৰিৰ মাজত কিবা তেনেকুৱা কনফ্লিক্ট হয় ওয়াৰ হয় তাক সলভ কৰিবলৈ তাক পিসফুলি মেটাৰ টু সলভ কৰিবলৈ ইউএনএ হেল্প কৰে আৰু ইন্টাৰফেয়াৰ কৰে ইউএনএ ঠিক আছে সো ইউএন যোনদিন ফৰ্ম হৈছিল যোনদিনা ইউএন ফৰ্ম হৈছিল সো সেইটো দিনক ইউএন ডে হিচাপে সেলিব্ৰেট কৰা হয় ঠিক আছে এতিয়া ইউএন ফৰ্ম কেতিয়া হৈছিল সো আমি যদি চাও ইউএন ফৰ্ম হৈছিল 24th of October হৈছিলে 1945 আৰু সেই দিনকে কি কয় UN Day হিচাপে আমি we celebrate UN Day ঠিক আছে সো আনসার দি চাও 24th of October হ'ব and book ভালকে পঢ়িবা because এই চ্যাপ্টাৰ বহুত এনেকুৱা ইনফৰমেশন আছে যোন ইনফৰমেশন আমি বুক পঢ়িলেহে গম পাম and ভিতৰৰ যোনবোৰ ইনসাইড কোৱেশ্চনছ হয় বা MCQs হয় সো মানে ইয়াতে ইমান আন্ডাৰস্ট্যান্ড কৰা বস্তু ইমান বেছি নাই কেইটামান টপিকস আছে যোনবোৰ আমি বুজিব লাগিব বাট বেসিক্যালি যোনবোৰ বেছিভাগ যোনটো কোৱেশ্চনছ আছে সেইবোৰ এনেকুৱাই হ'ব যে কোন ডেটত আছে বা ফুল ফৰ্ম কি হয় বা কি কাম হয় তেনেকুৱা বস্তু থাকিব সো ইউ ট্ৰাই টু লাৰ্ন দোজ থিংস ওকে সো কোৱেশ্চন নম্বৰ 2 হ'ব হাউ মেনি মেম্বাৰ ষ্টেটছ আৰ দেয়াৰ ইন দ্য UNO এট প্ৰেজেন্ট সো এতিয়াৰ সময়ত কাৰেন্টলি UNOত কেইটা মেম্বাৰ আছে এতিয়া UN যেটা ফৰ্ম হৈছিল তেতিয়া বহুতো তেনেকুৱা কান্ট্ৰি কি কৰিছিল UN চাৰ্টাৰ সাইন কৰিছিল এন্ড নিজকে তাতে ইনক্লুড কৰিছিল ঠিক আছে এতিয়া প্ৰেজেন্টলি obviously বহুত বেছি কান্ট্ৰিজ আছে বহুত বেছি তেনেকুৱা মেম্বাৰ কান্ট্ৰিজ আছে যোন UN আন্ডাৰত তেওঁলোকে মেম্বাৰ হয় এতিয়াৰ কথা সুধিছো যিহেতু সো এট প্ৰেজেন্ট কিমান মেম্বাৰস বা কিমান মেম্বাৰ কান্ট্ৰিজ আছে UNত সো 193 মেম্বাৰ কান্ট্ৰিজ আছে এট present so 193 country UNক ভিতৰ আহিছে and sign কৰিছে ঠিক আছে who is the current secretary general of the UN so UN যদি এটা organization হয় obviously সেই organizationৰ secretary বা তেনেকুৱা যোন chief member থাকিব কোনোবাটো থাকিব so কোন হয় ঠিক আছে UNৰ current secretary general কোন হয় বুলি আমাক সুধিছে so Trygve Helveden Lie Antonio Guterres Kofi Annan Ben Ki-moon ঠিক আছে সো আমাক খুদিছে যে কারেন্ট সেক্রেটারি জেনারেল কোন হয় সো কারেন্ট হয় অ্যান্টোনিও গুটেরেস ঠিক আছে সো তেও কারেন্ট হয় বাট যদি আমাক খুদিলে হয় যে ফার্স্ট সেক্রেটারি জেনারেল কোন হয় তেনেহলে আমি কলো হয় ট্রিগভে হেলভেডেন লাই ঠিক আছে তেও হ'ব ফার্স্ট এন্ড দ্য কারেন্ট উইল বি অ্যান্টোনিও গুটেরেস এতিয়া নেক্সট কোয়েশ্চন চাও On the recommendation of which one of the following organs of the UNO does the General Assembly appoint the Secretary General? So, আমি গম পালো যে Secretary General appoint কৰা হয় UNৰ আন্ডাৰত এতিয়া General Assembly kind of এনেকুৱা এটা মিটিং হয় এতিয়া UNO যদি এটা organization হয় obviously there will be some discussions
এণ্ড সেই ডিছকাশ্যনছ ইয়েৰলি কৰা হয় এনুৱেলি কৰা হয় ইউএনৰ ঠিক আছে চ' সেই ডিছকাশ্যন সেই মিটিঙক জেনেৰেল এছেম্বলি বুলি কোৱা হয় কাৰণ এভৰি ইয়েৰ ইচ ইয়েৰ এই মিটিংটো হেল্ড কৰা হয় আৰু এই মিটিঙত বহুতো তেনেকুৱা ডিচিজনছ লোৱা হয় এণ্ড কথাবোৰ ডিছকাছ কৰা হয় যিবোৰ মেটাৰ্ছৰ ওপৰত ডিছকাছ কৰিব লাগে সেই সময়ত এণ্ড সেই সময়তে আৰু কেইটামান বহুত তেনেকুৱা মেম্বাৰ যোন চিলেক্ট কৰিব লাগিব ডিফাৰেণ্ট অৰ্গেনছৰ কাৰণে চ' সেইবোৰ মেম্বাৰ্ছক চিলেক্ট কৰা হয় এণ্ড সেইকাৰণে সুধিছে যে ছেক্ৰেটাৰী জেনেৰেল যে আছে ছেক্ৰেটাৰী জেনেৰেল যোন হ'ব জেনেৰেল এছেম্বলিৰ তাতে ডিছকাছ কৰা হয় বাট কাৰ ৰেকমেণ্ডেশ্যন আৰু লৈ জেনেৰেল ছেক্ৰেটাৰী জেনেৰেলক ইলেক্ট কৰা হয় ঠিক আছে চ' ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ ইকনমিক এণ্ড ছ'চিয়েল কাউন্সিল ট্ৰাষ্টিশ্বিপ কাউন্সিল ছিকিউৰিটি কাউন্সিল চ' কাৰ ৰেকমেণ্ডেশ্যন জেনেৰেল এছেম্বলিত হয় বাট কাৰ ৰেকমেণ্ডেশ্যনৰ পৰা চিলেক্ট কৰা হয় চ' ছিকিউৰিটি কাউন্সিল চ' ছিকিউৰিটি কাউন্সিলৰ পৰা ৰেকমেণ্ডেশ্যনছ লয় এণ্ড সেই ৰেকমেণ্ডেশ্যনৰ ওপৰত আকৌ জেনেৰেল এছেম্বলিত ডিছকাশ্যন কৰা হয় দেন আকৌ ইলেক্ট কৰা হয় যে ছেক্ৰেটাৰী জেনেৰেল কোন হ'ব ঠিক আছে The number of permanent member states in the United Nations Security Council is 5 so যেতিয়া UNO ফ'ৰ্চ যেতিয়া ফৰ্ম হৈ আছিলে ন তেতিয়া এটা UN চাৰ্টাৰ বুলি এটা চাৰ্টাৰ চাইন কৰিব লাগিছিল তেতিয়া কেইটামান পাৰ্মানেণ্ট মেম্বাৰ আছিলে কেইটামান টেম্পৰেৰী মেম্বাৰ আছিলে এতিয়া নামতে গম পাওঁ পাৰ্মানেণ্ট মেম্বাৰ মানে কি পাৰ্মানেণ্ট মেম্বাৰ সদায় UNৰ আণ্ডাৰত তেওঁলোকে মেম্বাৰ থাকিব এণ্ড তেওঁলোকৰ পজিশ্যন অলপ কাইণ্ড অফ হায়াৰ পজিশ্যন হয় ন এণ্ড টেম্পৰেৰী মেম্বাৰ চেঞ্জ হ'ব পাৰে তেনেকুৱা হয় চ' টেম্পৰেৰী মেম্বাৰ এণ্ড পাৰ্মানেণ্ট মেম্বাৰ কেইটামান আছিলে চ' ইয়াতে পাৰ্মানেণ্ট মেম্বাৰৰ কথা কৈ আছে চ' টোটেল পাৰ্মানেণ্ট মেম্বাৰ ইজ 5 ঠিক আছে চ' পাঁচটা মেম্বাৰ কাণ্ট্ৰি আছে যোন হ'ব পাৰ্মানেণ্ট মেম্বাৰ অফ দ্য UNO এতিয়া এই 5ৰ পৰা আমাক 4টাৰ নাম দি দিছে USA গ্ৰেট ব্ৰিটেইন ফ্ৰান্স এণ্ড চাইনা এতিয়া 5th নম্বৰ কোন হয় বুলি সুধিছে ইণ্ডিয়া ৰাছিয়া নেপাল অৰ পাকিস্তান চ' যদি আনচাৰ চাওঁ তেনেহ'লে ৰাছিয়া হ'ব ৰাছিয়া ইজ দি 5th পাৰ্মানেণ্ট মেম্বাৰ অফ দ্য UNO ঠিক আছে In India, the chairman of the National Human Rights Commission is to be so এতে কৈছে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন এতিয়া UNOৰ পিছত UNO ফৰ্ম হৈছিলে মেইন মটিভ আছিলে পিছৰ কাৰণে ৱৰ্ল্ড পিচ মেইনটেইন কৰিবৰ কাৰণে UN ফৰ্ম হৈছিলে বাট পিছলৈ UNOই কি কৰিলে আৰু কেইটামান তেনেকুৱা এইম বা মটিভছ তেনেকুৱা ইনক্লুড কৰিছিলে এণ্ড তাৰ ভিতৰত আছিলে হিউমেন ৰাইটছ এতিয়া হিউমেন ৰাইটছ বুলিলে আমি কি বুজোঁ হিউমেনৰ মানুহ যিহেতু আমি হয় চ' মানুহৰ কেইটামান তেনেকুৱা ৰাইটছ হ'ব লাগে ন কেইটামান তেনেকুৱা ৰাইটছ হ'ব লাগে যোনবোৰ ৰাইটছ আমাক দিব লাগে তেওঁলোকে ঠিক আছে এতিয়া আমি সেই ৰাইটছ আমি ডিজাৰ্ভ কৰোঁ ঠিক আছে চ' তাৰ কাৰণে হিউমেন ৰাইটছ কমিশ্যন বনোৱা হৈছিল এণ্ড আগেইন হিউমেন ৰাইটছ কমিশ্যন অভিয়াছলি ৱৰ্ল্ড লেভেলত হয় বাট নেশ্যনেল লেভেলতো পিছলৈ হিউমেন ৰাইটছ কমিশ্যন বনোৱা হৈছিলে ঠিক আছে চ' ইচ কাণ্ট্ৰিত কি হ'ব এটা তেনেকুৱা হিউমেন ৰাইট কমিশ্যন থাকিব এণ্ড ইণ্ডিয়াত আমাৰ কাণ্ট্ৰিতো আছে হিউমেন ৰাইটছ কমিশ্যন বাট আমাৰ ষ্টেট লেভেলতো আছে হিউমেন ৰাইটছ কমিশ্যন ঠিক আছে বাট এতিয়া নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ কথা কৈছে ন চ' আমাৰ ইণ্ডিয়াত নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন যে থাকিব তেওঁৰ চেয়াৰমেন যে হ'ব কোন হ'ব বুলি কৈছে ঠিক আছে চিফ জাষ্টিচ অফ দি সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিচ হ'ব হাই কোৰ্টৰ চিফ জাষ্টিচ হ'ব সুপ্ৰিম কোৰ্টৰ ৰিটায়াৰ্ড চিফ জাষ্টিচ হ'ব নে হাই কোৰ্টৰ ৰিটায়াৰ্ড চিফ জাষ্টিচ হ'ব ঠিক আছে চ' আনচাৰ যদি চাওঁ অপশ্যন নম্বৰ চি হ'ব চ' ৰিটায়াৰ্ড চিফ জাষ্টিচ অফ দি সুপ্ৰিম কোৰ্ট হ'ব চেয়াৰমেন ঠিক আছে চেয়াৰমেন অফ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন আমাৰ ইণ্ডিয়াৰ ঠিক আছে এণ্ড এই হিউমেন ৰাইটছ কমিশ্যনে কি কৰে এনশ্যোৰ কৰে যে আমাৰ কাণ্ট্ৰিৰ মানুহে সকলোৱে কি পাইছে নিজৰ ৰাইট তেওঁলোকে পাই আছে ঠিক আছে চ' সেই সকলোবোৰ বস্তু এনশ্যোৰ কৰে এণ্ড আমাৰ ৰাইটছ যদি কোনোবা ভাইলেট কৰে তেনেকৈ চ' দে উইল টেক নেচেচাৰী মেজাৰ্ছ ঠিক আছে চ' নেক্সট কুৱেশ্যন উইল বি which day is observed as the World Human Rights Day so আমি UN Day চালোঁ কেতিয়া হয় এতিয়া World Human Rights Day so Human Rights Declaration যেতিয়া ফৰ্ম কৰা হৈছিলে বা চাইন কৰা হৈছিলে সেইদিনাই Human Rights Day বুলি চেলিব্ৰেট কৰা হয় ইন দি গোটেই ৱৰ্ল্ডত ঠিক আছে এতিয়া কোনদিনা কৰা হয় চেলিব্ৰেট 24th October 27 September 5 June or 10th December so answer হ'ব 10th December so 10th Decemberত Human Rights Day celebrate কৰা হয় World Human Rights Day ঠিক আছে The question number 8 হ'ব the total number of judges in the International Court of Justice এতিয়া UNৰ ভিতৰত
কেইটামান অৰ্গেনছ আছে ঠিক আছে এতিয়া সেই অৰ্গেনবিলাকৰ বেলেগ বেলেগ কাম থাকিব যেনেকৈ আমাৰ হিউমেন বডি হয় এণ্ড আমাৰ হিউমেন বডিত কি হয় বেলেগ বেলেগ অৰ্গেনছ থাকে ন চ' বেলেগ বেলেগ অৰ্গেনছৰ বেলেগ বেলেগ ডিউটিজ থাকে বেলেগ বেলেগ ৰেছপনচিবিলিটিজ থাকে চিমিলাৰলি কি হয় ইউএনৰো কেইটামান তেনেকুৱা অৰ্গেনছ থাকে আৰু সেই সকলোবোৰ অৰ্গেনছে ডিফাৰেণ্ট ৱৰ্ক কৰে বাট আল্টিমেটলি তেওঁলোকৰ অবজেক্টিভ এটাই হয় যে ৱৰ্ল্ড পিচ মেইনটেইন কৰা এণ্ড ৱৰ্ল্ডত একো ভাইলেশ্যন তেনেকুৱা হ'ব ভাইলেশ্যন একো হ'ব নিদিয়া ঠিক আছে এতিয়া আল্টিমেট অবজেক্টিভ ছেইম হয় বাট তেওঁলোকে বেলেগ বেলেগ ধৰণৰ কাম কৰিব এণ্ড তাৰে এটা অৰ্গেন হ'ব ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ ঠিক আছে এতিয়া নামতে গম পাইছোঁ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ চ' কোৰ্ট কৈ আছোঁ ন চ' ইয়াতে কি হ'ব সকলোবোৰ যিবোৰ মেটাৰ্ছ অনা হ'ব যেনেকুৱা কোৰ্ট হয় এইটো ইউএনৰ আণ্ডাৰত ন চ' যিবোৰ মেটাৰ্ছ তেওঁলোকৰ ওচৰত অনা হ'ব তেওঁলোকে কি কৰিব ডিচিশ্যন ল'ব এণ্ড ডিচিশ্যন লৈ লাষ্টত সকলোৱে সেই ডিচিশ্যনটো ফ'ল' কৰিব লাগিব ঠিক আছে চ' দে ৱৰ্ক এজ আ কোৰ্ট যেনেকৈ নৰ্মেল কোৰ্ট ৱৰ্ক কৰে তেনেকৈ ৱৰ্ক কৰিব কেইটামান ইম্পৰ্টেণ্ট মেটাৰ্ছ যোনবোৰ তেওঁলোকে আনিব যদি কোনোবা দুটা কাণ্ট্ৰিৰ মাজত কিবা প্ৰব্লেম চলি আছে তেওঁলোকে ছল্ভ কৰিব পৰা নাই তেনেহ'লে সেই মেটাৰটো তেওঁলোকৰ ওচৰত আনিব এণ্ড তেওঁলোকে ছল্ভ কৰিবলৈ ট্ৰাই কৰিব চ' that is the International Court of Justice এতিয়া সুধিছে যে total number of judges কিমান আছে International Court of Justice ঠিক আছে 12, 13, 14, 15 so total number of judges in the International Court of Justice is 15 ঠিক আছে 15 judges থাকিব the veto power in the Security Council is exercised by এতিয়া veto power কি হয় মই কৈছিলোঁ না যে আমাৰ ইউএনত কি হ'ব 5 permanent member আছে আৰু কেইটামানো কি আছে টেম্পৰাৰী মেম্বাৰ আছে ঠিক আছে চ' যোন পাৰ্মানেণ্ট মেম্বাৰ হয় ন মই কৈছিলোঁ অলপ ছুপিৰিয়ৰ হয় কাইণ্ড অফ পাৰ্মানেণ্ট মেম্বাৰে এক্সট্ৰা তেনেকুৱা কেইটামান বেনিফিটছ পাব ঠিক আছে চ' ওৱান অফ দি বেনিফিটছ ইজ ভিটো পাৱাৰ ঠিক আছে এতিয়া ভিটো পাৱাৰ কি হ'ব যদি সকলো মেম্বাৰ কাণ্ট্ৰি যদি মিলি কিবা এটা ডিছকাশ্যন কৰি আছে কিবা টপিকক লৈ বা কিবা এটা ডিচিশ্যন লৈ আছে এণ্ড সকলোৱে ছাপ'জ এগ্ৰী কৰি আছে ঠিক আছে ইফ ছাপ'জ 193 কাণ্ট্ৰিজ আছে সকলোৱে ভোট কৰিছে এণ্ড জাষ্ট ওৱান পাৰ্মানেণ্ট মেম্বাৰ পাঁচটা পাৰ্মানেণ্ট মেম্বাৰ আছে চ' পাঁচটাৰ পৰা এটাও যদি পাৰ্মানেণ্ট মেম্বাৰে সেই ডিচিশ্যনক যদি ৰিজেক্ট কৰে তেনেহ'লে সেই ডিচিশ্যনটো ৰিজেক্ট কৰা মানা হ'ব ঠিক আছে চ' সেই ডিচিশ্যনটো আকৌ লোৱা নহ'ব চ' ৰিজেক্ট কৰা হ'ব সেইটো চ' ইয়াকে কয় ভিটো পাৱাৰ যে পাৰ্মানেণ্ট মেম্বাৰ পাঁচটা আছে সকলো পাৰ্মানেণ্ট মেম্বাৰৰ লগত ভিটো পাৱাৰ আছে যি ভিটো পাৱাৰ তেওঁলোকে ইউজ কৰিব পাৰে এণ্ড যদি সকলোৱে যদি কিবা ডিচিশ্যন লৈ আছে এণ্ড সকলোৱে ভোট কৰি আছে তেনেহ'লে তেওঁ যদি ভোট কৰে আগেইনষ্টত তেনেহ'লে সেই আগেইনষ্টতে মানা হ'ব চ' বহুত ডাঙৰ এটা পাৱাৰ হয় ন কাৰণ ছাপ'জ 193 কাণ্ট্ৰিৰ পৰা 192 কাণ্ট্ৰিয়ে যদি কিবা এটা ডিচিশ্যনত ভোট দিছে জাষ্ট এটা পাৰ্মানেণ্ট মেম্বাৰে যদি সেই ডিচিশ্যনৰ আগেইনষ্টত ভোট দিয়ে তেনেহ'লে 192 যে ডিচিশ্যনৰ ফেভাৰত দিছে ন ভোট চ' সেই গোটেই মানে আমি কি কৰিম ৰিজেক্ট কৰা হ'ব চ' বহুত ইম্পৰ্টেণ্ট এটা পাৱাৰ হয় এণ্ড কৈ দিলোঁ যে পাৰ্মানেণ্ট মেম্বাৰ্ছৰ হাতত থাকে এই পাৱাৰ ঠিক আছে চ' পাৰ্মানেণ্ট মেম্বাৰ্ছৰ হাতত থাকিব ভিটো পাৱাৰ how many members signed the UN charter when it was set up so UN যেতিয়া ফৰ্ম হৈ আছিল এষ্টাব্লিছ হৈ আছিলে তেতিয়া UN charter সাইন কৰা হৈছিলে এণ্ড সেই সময়ত কেইটা মেম্বাৰ কাণ্ট্ৰিয়ে UN charter সাইন কৰিছিল আমাক সুধিছে 48, 50, 49, 51 so 51 number of countries কি কৰিছিলে UN charter সাইন কৰিছিলে when UN was formed ঠিক আছে so ইয়াৰ লগতে আমাৰ 10 questions শেষ হ'ল হোপফুলি তোমালোকে কেইটামান বস্তু ক্লিয়াৰ হৈ গ'ল ন ভিটো পাৱাৰ এণ্ড ইউএন ডে কি হয় হিউমেন ৰাইটছ কমিশ্যন কি হয় সৰুকৈ বুজালোঁ ইমান ডাঙৰকৈ নুবুজালোঁ বাট তথাপিও এটা আইডিয়া পাই গ'লা এণ্ড ইফ ইউ ৰিড দ্য চেপ্টাৰ দেন আৰু ভালকৈ বুজি পাবা চ' উইথ দিছ লেটছ এণ্ড দিছ ভিডিঅ' থেংকছ ফৰ ৱাচিং